যোৱা দেওবাৰে মানে আবেলি 3টা বজাত এটা ল'ৰা আহিছে আমাৰ এইখন দোকানত, মানে ডিজে ভাড়া লাগে, ডিজে ভাড়া লাগে, মানে আমাৰ এই ডাঙৰ ভাইটোৱে মানে কৈছে আছে ভাড়া, ভাড়াটো বন্দোবস্ত কৰিছে। বন্দোবস্ত কৰাৰ পিছত মানে সি 2500 টকা, মানে ভাড়াটো বন্দোবস্ত 2500 টকাৰ পৰা 200 টকা দি গৈছে। কৈছে ঠিক আছে, আমি বস্তুকেইটা মানে সোমবাৰে ৰাতিপুৱা 2টা বজাত মানে দি যাম, তেনেহ'লে মানে পইচাখিনি মানে একেলগে দি যাম, সেইখিনি কথা কৈছে। কোৱাৰ পিছত আমাৰ ডাঙৰ ভাইটিয়ে কৈছে হ'ব দিয়ক। তাৰপিছত এখন গাড়ী লৈ আছে, ঘোঁৰা গাড়ী, গাড়ীখন আনিখিনি কিন্তু আমাৰ ডাঙৰ ভাইটিটো সুধিছে ক'ত যাব। সি কৈছে মই এই যে নদীৰ পাৰত মূৰ্চাগান্ধী বুলি কৈছে আমাৰ মানে ওচৰৰে জেগা, এইখিনি কথা কৈছে। আমাৰ ডাঙৰ ভাইটিটো মানে অলপ মানে বুৰ্বক টাইপৰতো, সেইকাৰণে মানে ইমান বুজি পোৱা নাই, মানে দিছে। দিয়াৰ পিছত সেই ল'ৰাটো ইয়াক কৈছে মানে আমালোকেতো ব্যস্ত থাকিম, ব্যস্ত থকাৰ মাজতে তুমি ফোন চোন নামাৰিবা, কিন্তু ৰাতিপুৱা 2টামান বজাত আমি দিয়ে যাম, এনেকুৱা কৈছে। কোৱাৰ পিছত ৰাতিপুৱা 2টামান বজাত মানে সি কল কৰিছে, ফোনটো মাৰিছে, সেই ল'ৰাটো কৈছে আমি ভূটান আছোঁ, ভূটান আহিছোঁ, কিন্তু আজি যাওঁতে আমাৰ সময় লাগিব, কিন্তু আজি ভাড়াটো আমি দি দিম, এইখিনি কথা কৈছে। কিন্তু আকৌ ৰাতি সোমবাৰে ৰাতি আমি আকৌ ফোন মাৰিছে, ফোন মৰাৰ পিছত কৈছে আমি ভূটানৰ পৰা যাবই পৰা নাই, কিন্তু আজিও মানে ভাড়াটো দি দিম, এনেকুৱা কৈছে। আকৌ মঙলবাৰে ৰাতিপুৱা যেতিয়া আমি ফোনটো মাৰিছোঁ তেতিয়াও কৈছে মানে আমি ভূটানেই আছোঁ, আমি যাব পৰা নাই, আজি যাম, কিন্তু তেতিয়া মোটামুটি 9টামান বাজে, 9টামান বজাৰ পিছত এইখিনি কথা হৈছে। কথাটো হোৱাৰ পিছত 9:20 বা 9:15 আকৌ কল মাৰিছোঁ, যেতিয়া কলটো মাৰিছোঁ তেতিয়া মোবাইলটো ছুইচ অফ, যেতিয়া মোবাইলটো ছুইচ অফ হৈছে, ছুইচ অফ এতিয়ালৈকে মোবাইলটো খোলাই নাই, কিন্তু সেই বক্সখিনি মোটামুটি আমাৰ এতিয়া যদি কোনোবা কোনো জেগা ওচৰত যদি থাকে, যদি আমাৰ মানে কণ্টেক্ট নাম্বাৰ আছে, কণ্টেক্ট নাম্বাৰে দি দিম, কিন্তু সেই নাম্বাৰ ঠিকানা কৰি যদি আমাক ফোন কৰে, যিজন মানুহে আমাৰ ঠিকানা যোগাযোগ কৰিব সিহঁতক মানে 20,000 টকা পুৰস্কাৰ দিয়া হ'ব। যোৱা দেওবাৰে মানে আবেলি 3টা বজাত এটা ল'ৰা আহিছে আমাৰ এইখন দোকানত, মানে ডিজে ভাড়া লাগে, ডিজে ভাড়া লাগে, মানে আমাৰ এই ডাঙৰ ভাইটোৱে মানে কৈছে আছে ভাড়া, ভাড়াটো বন্দোবস্ত কৰিছে, বন্দোবস্ত কৰাৰ পিছত মানে সি 2500 টকা মানে ভাড়াটো বন্দোবস্ত 2500 টকাৰ পৰা 200 টকা দি গৈছে। কৈছে ঠিক আছে, আমি বস্তুকেইটা মানে সোমবাৰে ৰাতিপুৱা 2টা বজাত মানে দি যাম, তেনেহ'লে মানে পইচাখিনি মানে একেলগে দি যাম, সেইখিনি কথা কৈছে। কোৱাৰ পিছত আমাৰ ডাঙৰ ভাইটিয়ে কৈছে হ'ব দিয়ক। তাৰপিছত এখন গাড়ী লৈ আছে, ঘোঁৰা গাড়ী, গাড়ীখন আনিখিনি কিন্তু আমাৰ ডাঙৰ ভাইটিটো সুধিছে ক'ত যাব। সি কৈছে মই এই যে নদীৰ পাৰত মূৰ্চাগান্ধী বুলি কৈছে আমাৰ মানে ওচৰৰে জেগা, এইখিনি কথা কৈছে। আমাৰ ডাঙৰ ভাইটিটো মানে অলপ মানে বুৰ্বক টাইপৰতো, সেইকাৰণে মানে ইমান বুজি পোৱা নাই, মানে দিছে। দিয়াৰ পিছত সেই ল'ৰাটো ইয়াক কৈছে মানে আমালোকেতো ব্যস্ত থাকিম, ব্যস্ত থকাৰ মাজতে তুমি ফোন চোন নামাৰিবা, কিন্তু ৰাতিপুৱা 2টামান বজাত আমি দিয়ে যাম, এনেকুৱা কৈছে। কোৱাৰ পিছত ৰাতিপুৱা 2টামান বজাত মানে সি কল কৰিছে, ফোনটো মাৰিছে, সেই ল'ৰাটো কৈছে আমি ভূটান আছোঁ, ভূটান আহিছোঁ, কিন্তু আজি যাওঁতে আমাৰ সময় লাগিব, কিন্তু আজি ভাড়াটো আমি দি দিম, এইখিনি কথা কৈছে। কিন্তু আকৌ ৰাতি সোমবাৰে ৰাতি আমি আকৌ ফোন মাৰিছে, ফোন মৰাৰ পিছত কৈছে আমি ভূটানৰ পৰা যাবই পৰা নাই, কিন্তু আজিও মানে ভাড়াটো দি দিম, এনেকুৱা কৈছে। আকৌ মঙলবাৰে ৰাতিপুৱা যেতিয়া আমি ফোনটো মাৰিছোঁ তেতিয়াও কৈছে মানে আমি ভূটানেই আছোঁ, আমি যাব পৰা নাই, আজি যাম, কিন্তু তেতিয়া মোটামুটি 9টামান বজাৰ পিছত এইখিনি কথা হৈছে। কথাটো হোৱাৰ পিছত 9:20 বা 9:15 আকৌ কল মাৰিছোঁ, যেতিয়া কলটো মাৰিছোঁ তেতিয়া মোবাইলটো ছুইচ অফ, যেতিয়া মোবাইলটো ছুইচ অফ হৈছে, ছুইচ অফ এতিয়ালৈকে মোবাইলটো খোলাই নাই, কিন্তু সেই বক্সখিনি মোটামুটি আমাৰ এতিয়া যদি কোনোবা কোনো জেগা ওচৰত যদি থাকে, যদি আমাৰ মানে কণ্টেক্ট নাম্বাৰ আছে, কণ্টেক্ট নাম্বাৰে দি দিম, কিন্তু সেই নাম্বাৰ ঠিকানা কৰি যদি আমাক ফোন কৰে, যিজন মানুহে আমাৰ ঠিকানা যোগাযোগ কৰিব সিহঁতক মানে 20,000 টকা পুৰস্কাৰ দিয়া হ'ব।